আজি পুখুরলৈ আহোতে হঠাৎ বৰখুন দিলে এজাক দবা পিটা বৰখুন আৰু এয়া সব চাৰিওফালে পানী হৈ গল হেদিনাখন আপোনালোকক ভিডিঅ' দেখাইছিলোঁ যদিও এই পানীবোৰ ইয়াত হোৱা নাছিলে পথাৰত কিন্তু আজি চাৰিওফালে এয়া পানী ফুল হৈ গৈছে আৰু এতিয়াও চিপচিপকৈ বৰষুণ দি আছে আপোনালোকক আমি তথাপিতো পুখুৰীলৈ গৈ আছোঁ কাৰণ মাছ ওলাই যাব পাৰে পানী বাঢ়িছে যিহেতু সেইকাৰণে আমি চাবলৈ গৈ আছোঁ আৰু আপোনালোকক ইয়াৰ পৰিৱেশটো দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ চাওক এজাক বৰষুণতে কিদৰে এই অঞ্চলসমূহ প্লাবিত হৈছে আৰু এইটো আচলতে এটা ঘাই নলা হয় এই নলালৈ এতে পানীবোৰ গৈছে আৰু মই এইফালে খোজকাঢ়ি ইয়াক গৈ আছোঁ আগলৈ লগৰকেইজন গৈ পালেগৈ উপায় নাই গৈ থাকিবলগীয়া হৈছে এই বৰষুণতে চবফালে পানী হৈ গ'ল চব আপোনালোকক আগতে দেখুৱাইছিলোঁ এই আমাৰ পুখুৰীটো আৰু এইটো হৈছে ঘাই নলা এইফালেদিও পানী বৈ আহিছে কিমান স্পীডত গৈছে চব আৰু এইটো ঘাই নলাটো আৰু এইডাল হাকুডাল এইডাল হৈছে হাকুডাল এইফালেদি পাৰ হৈ যাম এতিয়া গৈ আছোঁ এয়া চাওক পিছল হৈ আছে সেয়া চব চাৰিওফালে পানী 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 কেৱল পানী চাওক এইটো মই এইফালেদি পাৰ হৈ আহিলোঁ এতিয়া আৰু পানী বৈ গৈ আছে চবফালে পানী আৰু মাজত কি হৈছিল আমাৰ পুখুৰীটো হৈছে সেইটো এইফালে সেইটো আৰু তাৰপৰা এবাৰ এনেদৰে বৰষুণ দিওঁতে মাছ ওলাই আহিছিলে কিছু সংখ্যক মাছ ভাগ্য ভাল আমি মেলা মাছবোৰ নাছিলে যে যিবোৰ জংঘলী মাছ বা আগৰ পৰা থকা মাছসমূহ সেইসমূহ ওলাই আহিছিলে এই পথাৰখনত বহুতে ধৰিলে মাছবোৰ পালে পুঠি খলিহনা গৰৈ ইত্যাদি আৰু লগৰকেইজনে এই তাত ৰৈ আছে চাওক সিহঁতৰ অৱস্থাটো চাই লাগিছে মাছ ওলোৱা নাই মোৰ অলপ দেৰি হ'ল অহাটো এফালে কিয়নো মই ভিডিঅ' বনাই আছোঁ তিতি বেয়া লগা নাই বৰষুণ জাগত এয়া আমাৰ পুখুৰী ফুল হৈ গ'ল পানীৰে এয়া চাওক আগতে আপোনালোকক দেখুৱাইছিলোঁ যে এইটো পুখুৰীয়ে আমি যিহেতু দানা দিওঁ এই পুখুৰীটো এতিয়ালৈকে বৰ্তমানলৈকে একো হোৱা নাই যদি ৰাতিলৈকে যদি বেছি বৰষুণ দিয়ে হয়তো ভয়ংকৰ ৰূপ হ'ব পাৰে মাছৰ কথা কৈছিলোঁহে এইফালে পথাৰত মাছ ওলাইছে আমি দুই এটা পাইছোঁ ধৰিছোঁ এতিয়া কেমেৰা কৰিব নোৱাৰোঁ কিন্তু মাছ যদি পাওঁ আপোনালোকক দেখুৱাম কিন্তু এইফালে বিজয় আৰু সৰু ভাইটিয়ে ধৰি আছে ময়ো এইফালে নামি আছোঁ পথাৰতে যদি পাওঁ আপোনালোকক দেখুৱাম কাৰণ মাছ ধৰি থাকোঁতে ভিডিঅ' কৰিবলৈ কষ্ট হ'ব বেছি ডাঙৰ মাছ নহয় পুঠি মাছ ওলাইছে এইফালেদি বৈ আহিছে পানীবোৰ আৰু মাছ এইফালেদি আহি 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 এইফালে পথাৰৰ ফালে গৈছে আমাৰ ডাঙৰ মাছ চিকাৰী সৰু ভাইটি ইতিমধ্যে তেওঁ তিনিজনী মাছ ধৰি সফলতা অৰ্জন কৰিছে এতিয়া জুপি আছে ভিডিঅ'ত ওলাব নিবিচাৰে মানুহটো মই আজি উলিয়াই দিছোঁ যিহেতু কষ্ট কৰিছে কেনেকুৱা স্পীডত পানীবোৰ বৈ আহিছে পথাৰলৈ চাওক আৰু আমাৰ পুখুৰীটোত নেট দিয়া আছে কাৰণে মাছবোৰ ওলাই আহিব পৰা নাই কিন্তু তথাপিতো ইয়াত যিহেতু এটা ঘাই নলা আছে বুলি ক'লোঁ কাষতে সেইফালে সঞ্জীৱ আছে সেই কিনাৰতে ঘাই নলাটো আছে সেই ঘাই নলাৰ ফালৰ পৰা বিভিন্ন ধৰণৰ সৰু সুৰা মাছ পুঠি খলিহনা ইত্যাদিবোৰ এই পথাৰলৈ বৈ আহিছে আৰু তাৰে দুই এটা আমি ধৰিছোঁ এইফালে পুখুৰীটোৰ ছেফটিৰ কাৰণেও আমি দৌৰি থাকিবলগীয়া হৈছে চাবলগীয়া হৈছে ক'ৰবাত কেনেবাকৈ বান্ধ খুলি গ'লে পানী অভাৰফ্ল' হয় তাৰপৰা মাছবোৰ ওলাই আহিব পাৰে সেয়েহে আমি ইয়াতে এতিয়া গধূলি হ'লেও ৰৈ আছোঁ
আৰু এতিয়ালৈকে আমি তিতিলোৱে যিমানকেইটা চাৰিটা আছিলোঁ গোটেইকেইটা তিতিলোৱে, কিন্তু শেষত ছাতিটো লৈ ল'বলগীয়া হৈছে যিহেতু মোবাইলটো অফ হৈ গৈছে বৰষুণৰ তিতাৰ ফলত। আজি একো হোৱা নাই, পৰিস্থিতি বেয়া হোৱা নাই সিমান, কিন্তু বৰষুণৰ বতৰ আৰু কিনো হৈ আছে কি ৰূপ লৈ আছে আপোনালোকক দেখুৱাওঁ বুলিয়ে ভিডিঅ'টো বনালোঁ। গতিকে লাইক কমেণ্ট কৰিব আৰু যিসকল নতুন দৰ্শক অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি দিব। সামৰণি মাৰিছোঁ, ধন্যবাদ, জয় আই অসম।